Oh my god! Khoru kerahi de, mein kya na kya samiye dhano ro. Khoru kerahi, khoru heri. Good morning and welcome back to our channel. It's me your friend Indos Ripun and welcome back to Ahomar Ripun guys. Ratipara dibai ami ahi pai gusam our TFF gym because aji amar gym aru fit meters cafe hobo goi ase prothom bar babe Bishwakarma puja aru hosai gusu guys we are very happy ke mane ami jitu hobun dekhi jitu complete ase aru hetu jagat ami Bishwakarma puja kori ase but ratipara eta pata khuruke problem hoisile hetu koy asu ki hoy but eta sao sobe ki kori ase bitorot amar gutte pujar bostu eta ready ha ha bahut body ase tar te utha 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 गोटे खिचड़ी दायित्व हिरो के लैसे तो हिरोक मैं पूरा पिले चमकी गई गम पैसा ना हिरोक पिले चमकी गई एकदम पूरा मैं कौर की मैं दम सम दी पे लैसे टेन्ट हाउस बस्तु गाइस सबके फास्ट जो खिचड़ी प्रब्लम तो सल्व हो गल माला लगे पूरा धुनिया के हिरोक उठा दी बिकज यू मैंने हिरोक उठिले ना भांगे मैं रोहित मैं उठिले भांगी जा पे तो धुनिया के बनवा हो गई लगालो आम मैं मूर्ति तो भर भराब लगे कि मूर्ति तो हो गल डांगर कलगस केटोने कि लगे कलगस तो दांगीम तरह मूर्ति तो भर भरा दी गम पासा ना ये हल आम आईडिया बहुत ट्राई करलो बट कलगस दी पे मैं इनके नहुआ ना चार कलगस बहुत डांगर है आम तो मैं बेलेन्स हुआ ना जो सचे कैसा विराट धुनिया है बस्तुवी इतने भल लगे बाहर तो कलगस लगे धुनिया के कमप्लीट मैं सो मजला फेमिली मेम्बार्स एकदम तुम नाम तो कि है और तुम जयदेव या भल्के पढ़ा आज विश्वकर्मा पूजा आज खिचड़ी खा हाँ पार लगभ तो गाइस इतना फटाफट सब बस रेडी कर पे ऊल्स घर कारण घर फ्रेश हो पे आको फ्रेश हो पे कपड़ सपर सल गुनुक ल मा पापा लो रिटार्न आम एम बजि गई से दसटा पूजारी एगार आमार यार घर जो बहुत दूर हो जाए गीतानगर पर रुक्मणी गाँव माई गाँव बहुत दूर हो जाए एक ना तो वर्क प्लेस और तो फटाफट जाओ और फटाफट आऊँ बाबा तो उठी गल बाबा तो गुड मॉर्निंग आमी काम करे आई गसो तुते उठाय इमान कुने हुए की हो की भाभी आज हां एकदम धुनिया के गासा धुपले रेडी है आही गलो लगत गुनगुनो को रेडी करलो पूजा गसे एटा गा धुबर काने ताई गा धुई धुनिया के आइबो आ अमर गुनु रेडी हो गसे कुन कुन रेडी हो गसे पापा बेबी रेडी गुनु एक आइना सेलोसन तुमी केनका लागी आसा साइलो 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 ओ वाओ गुनु एक बार बेबी की कोड़ी से हासी से ना किलो ऐसे सां एक बार धुनु धुनु ओ माय गॉड की धुनु ना एक बार हाँ ही दिया से नहीं आते गाइस वगैरह किसी दी दिया ओ माय गॉड बाबा अमित एक बार जाम मंदिर जाम आज ही विश्वकर्मा पूजा अमित जाम कैफे फिट मिठास आरु जाम टीएफएफ जिम ताते होबो विश्वकर्मा पूजा धुनिया के रेडी एकदम पूरा हसा के बहुत धुनिया लगी आसे बेबी को धुनिया लगी आसे हसा के धुनिया लगी आसे बोला एटा हुनकाले ओला आरो सा एकबार हेंडु तो लवा हैसे धुनिया के दिसे मय ना एको लागा नै बोला तो धुनिया के आमी आही गलो एटा तलत उलाबो लगे फटाफट हां उलाय दिसु मय बोला बोला उलिया दिस आमी हट सबे उलाय गलो घर पर ना गुटु इदा आमी को जा गुनु रोहित ऋकि बहि गल पूजा करो लगे तो पूरा एकदम बरण कर स्टार्टिंग तो एकदम पूरा धुनिया लगे आज मूर्ति तो साधु भगवान साधु
প্রথমখিনি কাম ধুনিয়াকে হৈ গল এটা দেৱে কৈছে গুটে ধুনাটো ঘৰত ঘূৰাবৰ কাৰণে তো পূজা ঘূৰাই আছে মানে পৰে মানে আমাৰ ইয়াতে আৰু মানে জিমত আৰু কেফেট গুটো লৈ পলাই আহিছে একদম আমাৰ সিজ্জু আৰু কোন কোনে না ডগিটো চাই আছে এটা ধৰিছ ও পাকো কাক চাই আছে দেৱিক চাই আছে না সেলফি উঠি আছে নেকি বাপলে বাপ সেলফি উঠি আছে পাপা আর মায়ের হাতে ফুটি লাগিছে না গাইস আজি খিচিৰি কাৰণে মা হতে সকলোৱে লগ লাগি পেলাই ইয়াতে চব্জি টব্জি পুৰা কাটি আছে দেখিছে না আধা চব্জি পুৰা লাবৰা কাৰণে চব্জি কাটা হৈ গল আমাৰ সবতকে স্পেচিয়েল আইটেমটো যিটো হ'ল সেইটো হ'ল আমাৰ খিচিৰি আৰু খিচিৰি যেনেকে বনোৱা হৈ আছে সেইটো সবতকে বঢ়িয়া বস্তু মানে আমাৰ সবতকে স্পেচিয়েল আইটেমটো যিটো হ'ল সেইটো হ'ল আমাৰ খিচিৰি আৰু খিচিৰি যেনেকে বনোৱা হৈ আছে সেইটো সবতকে বঢ়িয়া বস্তু মানে মানে ইয়াতে হিরোকে বনাই আছে ডেভিডে বনাই আছে এইফালে বাইদেউ অনিতা সবে শিকাই দিব লাগা হয়েছে চাবা ফাটিব ফাটিব হেলমেট পিন্ধি লয় হেলমেট কসম পে তোমালোকক দেখি মোৰ বিৰাট ভাল লাগিছে খিচিৰি হব না নাই আমাৰ যে দুটা মানুহ ইমান কষ্ট কৰি কৰি আছে মানে কিবা মানে দুখ লাগিছে মানে নিজৰে চাই পেলাই কাৰণ কিন্তু ঢাকনি দুখা নাই লাগে চব বস্তু আনিছে কিন্তু ঢাকনি আনে তো আমাৰ মানে খিচিৰি আজি ৰাতিলৈ খাব পাম না ৰাতিলৈ খাব পাম মানে গ্যারেন্টি দিছে পালো পৰা কি কি লাগে কি লাগে হয় মেশিনের পূজা হয়ে গেল এটা আমার গাড়ির পূজা হয়ে আছে তোমার গাড়িটো দুর্গা পূজা ও আমার দুর্গা পূজা অফারও চলি আছে এতে 999 আপনার 999 সারিটা 9 আমি সব বস্তু দিদিম আমার পূজা ধুনিয়াকে কমপ্লিট এটা আমার মানে উপাক ভাঙিবর কারণে দেওয়াই দিছে এরপর যে মন যায় খাওয়া পারি মানে তুই খাওয়া এটা খাওয়া না পূজা ধুনিয়াকে হৈ গ'ল আৰু আমাৰ পূজাই ধুনিয়াকে প্ৰসাদ ৰেডি কৰি আছে সকলোৰ কাৰণে আমাৰ জিমৰ যিমান ক্লায়েণ্টছ আছে তেওঁলোকো আহিছে আমাৰ ঘৰৰ ফেমিলি মেম্বাৰ্ছো আহিছে তো আজি সঁচাকৈ বহুতে ভাল লাগি আছে বিকজ মানে কি ক'ব দিছ ইজ এ ড্ৰিম কাম ট্ৰু মানে কেনেকুৱা লাগি আছে ফেমিলি মেম্বাৰ্ছে হয় সব প্ৰথম প্ৰথম দেখোঁতে ভয় লাগিছিলে বাট এতিয়া এনেকুৱা লাগিছে যে খাব বিৰাট টেষ্টি হ'ব পুৰা ধুনীয়াকৈ আমাৰ চব্জি ৰেডি অঁ দিম দেৱীদে বনাইছে আৰু হিৰোকে বনাইছে মই মানে এতিয়া লৈ গৈছোঁ খাবৰ কাৰণে টেষ্ট কৰিবৰ কাৰণে কি লাগিছে সঁচাই ক'বাচোন একদম হেডশ্বপ সঁচাই কথা কৈছোঁ আমি খালী খালী চব্জি খাই আছোঁ এনেকুৱা ভাল লাগিছে ন খাই পেলাই এতিয়া খিচিৰি বনি আছে খিচিৰিত মানে পূজা আৰু মই গৈ পেলাই হেল্প কৰি দিম মানে ধুনীয়াকৈ হয় না খিচিৰি ৰেডি হৈ আছে কিন্তু এই হিৰোক আৰু দেৱীদে কিন্তু বিৰাট ধুনীয়া চব্জি বনাইছে দেই একদম হাঁহিটো এনেকৈ লোকে মাৰিব নালাগে দিয়া ভালকৈ মাৰি দিয়া একো নাই চাওঁ তুমিও মাৰি দিয়া হাঁহি এটা আমাৰ খিচিৰিটো হৈ গ'লে হ'ল আৰু মানে তেতিয়া মানে আজি মানে আমি 5টা বজাত খাব পাম আৰু কিবা কৰি হা 5টা ন মই নহয় মই নাই মামাক খাই দিছিল ন এতিয়া চবে খাব বহিছে ফাৰ্ষ্ট বেচ তাৰপিছত লাহে ধীৰে চবে খাব তাহাঁতি বনোৱা খতম হ'ল এতিয়া চবে ৱেইট কৰি আছে এতিয়া ফাৰ্ষ্ট বেচ বহি আছে হামলোক নে খুদি খুদ মানে হা খাইয়ে খাই লেকিন এইটো চাউল কামি হে দাল দাদা লাগিছে আমাৰ খিচিৰি খিচিৰিটো চাই কেনেকুৱা লাগিছে পূজা এটা পুরো ড্রেসেস চেঞ্জ করে পেলে ধুনিয়াকে এটা মাক পিন্ধাই দিছে ড্রেসটো পূজা বোলো ড্রেসেস চেঞ্জ করে পেলে মাক পিন্ধাই দিছে এটা
আর এটা আমাৰ ধুনিয়াকে সকলে খিচিৰি খাই আছে আমি ধুনিয়াকে খিচিৰি দি আছো আৰু সুবিধা ভাল লাগি আছে আৰু সকলে খিচিৰি খায় আমাৰ জিমৰ সকলো মানুহে আৰু আমাৰ সকলো গেষ্টে ধুনিয়াকে খাই গলে যে লাষ্টত আমি খাম মানে মা বাবা এটা খাই আছে আৰু সবৰে প্লেট মই ৰেডি কৰি আছো ধুনিয়াকে এটা আমি জিমান জন আছো আমাৰ জিমৰ মেম্বাৰ্স মানে জিমৰ আমাৰ ফেমিলি সবে মিলি পেলাই ধুনিয়াকে খাম পূজাই ফালে গুনগুনক লৈ পেলাই আছে আৰু মই পুৰা ৰেডি কৰি আছো ঠিক হসাকে বহুত টেষ্টি হৈছে হিৰক আৰু ডেভিডে মিলি বনাইছে सबे बहुत कष्ट हिसाब तो मैं कष्ट मैं रखी तुम लोग गई पे ধুনিয়াকে আমাৰ বিশ্বকৰ্মা পূজা ফুললি কমপ্লিট খিচাৰি তিচাৰি খাই সাফা থাফা কৰি সব কৰি পৰে ঘৰ আহি গৈছে জিতে জিতে ব্লগ ষ্টার্ট একদম পুৰা ধুনিয়াকে উফ মাই গড আজি দিনটো ইমান বঢ়িয়া আছে হসায়ে কৈছো মই কেতিয়াও ভাবা নাছিলো যে আমি কেতিয়াবা নিজৰ জিমত বিশ্বকৰ্মা পূজা কৰিম নিজৰ কেফেট বিশ্বকৰ্মা পূজা কৰিম কেনেকুৱা লাগিল বহুত ভাল লাগিল মই এতিয়া হৈ উঠিছো একেলগে হৈ আছিলো আমি সেইটো কৈছো পূজাই কাপড় ধুই আছে আৰু মই বাৰু দেখাইছো মাই কি কৰি আছে মাই বহুত ধুনীয়াকে আমাৰ কাৰণে এতিয়া কি বনাই আছে মা জিম জইন কৰিছো বা জিমৰ ষ্টাৰ্ট হৈছে নিজৰ যেতিয়াৰ নিজৰ ডায়েটৰ কথা হৈছে তেতিয়াৰ পৰা পুৰি ফ্ৰাইড বস্তু একদম অফ মানে বাট আজি খাম বিকজ আজি বিশ্বকৰ্মা পূজা হয় আৰু কালিৰ পৰা আকৌ বেছিকে জিম মাৰিম এটা চাওক বগা বগা পুৰি পুৰা ৰেডি মাই বেলি আছে এটা পুৰা ধুনীয়াকে আমি খাম খুগনিও আছে পাকঘৰত আচ্ছা কি বনাই আছা কি খানা পিজ্জা কি খানা বনাইছা অ' মাই গড মই খাম হা এতিয়া ঠিক আছে অঁ এইটো কি পিজ্জা ফাইনেলি আমাৰ গৰম গৰম পুৰি আৰু চব্জি আহি পাই গৈছে একদম পুৰা ধুনীয়াকৈ এতিয়া আমি খাব গৈ গৈছোঁ আৰু গাইজ আজি ভিডিঅ' চাই ভাল পাইছে আৰু লাইক কৰিব জানো ছাবস্ক্ৰাইব কৰিব আজি সবৰে পুৰা ভাগৰ লাগি আছে ধুনীয়াকৈ একদম হা হাতত পুৰি আছে খোৱা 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 কেনেকুৱা লাগিল ভাল লাগিছে না খাই মা আজি ভাল লাগিছে না বিশ্বকৰ্মা পূজা নিজৰ জিমত বাবা তো বাস গাইজ এনেকে মনম দি যাব আর যেনেকে সদায় মই জিয়াই যাবার মজা লৈ যাওক মজা দি না যাব মজা দিয়াটো কার কাম আমার কাম মা কার কাম বাবা আমার কাম আমার লোকর কাম তো নেক্সট ভিডিওত গাইজ লগ পাই আছো অতি সোনকালে যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিও বাই বাই আজির কারণে নেক্সট ভিডিওত লগ পাবো।